অসম মাধ্যমিক শিক্ষক আৰু কৰ্মচাৰী সন্থাৰ 51 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনৰ আজি সামৰণি পৰে। অধিবেশনৰ লগত সংগতি ৰাখি অসম মাধ্যমিক শিক্ষক আৰু কৰ্মচাৰী সন্থাই প্ৰকাশ কৰি উলিওৱা স্মৃতি গ্ৰন্থ ৰত্নভূমি উন্মোচন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মাতৃ মৃণালিনী দেৱীয়ে। মাধ্যমিক শিক্ষক আৰু কৰ্মচাৰী সন্থাৰ 51 বছৰীয়া যি দ্বিবাৰ্ষিক অধিৱেশনৰ যিখন আজি স্মৃতি গ্ৰন্থ ৰত্নভূমি উন্মোচিত হ'ল তাৰ ওপৰত আমি অতি আনন্দিত হৈছোঁ। আৰু এই স্মৃতিগ্ৰন্থকতে যাতে এই নতুন প্ৰজন্মৰ কাৰণে এটা উন্নতিৰ পৰিচয় হয় তাৰ কাৰণে আশা ৰাখিছোঁ। আৰু এই সংস্থাৰো 104 বছৰীয়া যি কি অনুষ্ঠান, এই অনুষ্ঠানটো যাতে অনাদিকাললৈকে জাকতিলিকা অনুষ্ঠান হিচাপে আজিৰ এই সভাখনে কঢ়িয়াই লৈ যাব পাৰে তাৰ কাৰণে আশা ৰাখি মই মন্তব্য শেষ কৰিছোঁ। হয়, আমাৰ চাওক, যোৱাকালি এখন শিক্ষা আৰু শিক্ষক নামৰ মুখপত্ৰ এখন উন্মোচন হৈছে আৰু আজি আমাৰ এই বাইদেউ অলৰেডি আপোনালোকক কৈ দিলে আদৰণি সমিতিৰ ফালৰ পৰা এখন স্মৃতিগ্ৰন্থ উন্মোচন হ'ল। কিন্তু আমাৰ এই অধিৱেশনখনত এটা বিশেষত্ব থাকিল যে আমাৰ 104 বছৰীয়া সন্থাটোৰ এইবাৰ আমি 3টা আমি বঁটা ঘোষণা কৰিছিলোঁ, বিদ্যায়তনিক, সহা বিদ্যায়তনিক আৰু বিশেষ বঁটা এটা আমি ঘোষণা কৰিছিলোঁ। আৰু এই বঁটাটোত আমি অসমৰ শিক্ষাপ্ৰেমী ৰাইজৰ পৰা যথেষ্ট সঁহাৰি পাইছোঁ আৰু আমি যিটো বঁটা প্ৰদান কৰিলোঁ এই বঁটাত যাতে কোনো বিতৰ্ক নাহিল তাৰ কাৰণে আমি সমূহ অসমবাসীলৈ আমি ধন্যবাদ জনাইছোঁ। আমি 3টা বঁটা দিলোঁ, বিদ্যানৈতিক বিদ্যানৈতিক আনন্দ বৰুৱা বঁটাটো দিলোঁ আমাৰ সুসন্তান অৱনী ভাগৱতী, গুৱাহাটী ইউনিভাৰ্চিটিৰ ভূগোল বিভাগৰ তেখেতৰ মুৰব্বী অধ্যাপক আছিলে। আমি 2 নম্বৰ দিলোঁ আমাৰ সহ বিদ্যানৈতিকো আমাৰ নলবাৰীৰে সন্তান আমাৰ নাট্যকাৰ শিক্ষক ধ্ৰুৱতী শৰ্মা, বাণীকান্ত কাকতি আমাৰ ডক্টৰ বাণীকান্ত কাকতি প্ৰশিক্ষণ মহাবিদ্যালয়ৰ আমি যিটো বঁটা দিলোঁ মৌচুমী বৰদলৈ, তেখেত আমাৰ অধ্যক্ষ, তেখেত আমি 3টা বঁটা দিছোঁ। হিমাশ্রী কলিতা, রিপোর্ট, ENL নিউজ।